বিজেপিৰ 100 আসন সন্দৰ্ভত জিতেন্দ্ৰ সিঙে মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰি জিতেন্দ্ৰ সিঙৰ সমালোচনা হিমন্ত বিশ্বৰ জিতেন্দ্ৰ সিঙৰ দৰে মানুহ আহে আৰু যায় হৰিশ ৰাৱতে লোকসভা নিৰ্বাচনত কি কৈছিল কি পালে সকলোৱে জানে এজেপি দলকো তীব্ৰ সমালোচনা হিমন্ত বিশ্বৰ এজেপিৰ পতাকা আৰু নীলাৰ লুঙি একে বুলি মন্তব্য কৰিছে হিমন্তই এনআৰচিক লৈ মন্তব্য হিমন্ত বিশ্বৰ এনআৰচিত মোগলৰ নাম সোমাইছে আৰু মোগলক পাঁচ বছৰতে খেদিব পৰা নাযাব প্ৰয়োজন হ'ব আৰু পাঁচ বছৰৰ নাম লৈ মূৰৰ পৰা ভৰিলৈ টকা খাই পলাইছে প্ৰতীক হাজেলাই অৰ্ণৱ গোস্বামী আৰু অখিল গগৈৰ তুলনা নহয় অখিল গগৈ আন্দোলনকাৰী অৰ্ণৱ গোস্বামী সাংবাদিক আজি এই মন্তব্যসমূহ কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মই আজি আৰু কমেণ্ট দিব খোজা নাই আৰু ৰাইজে ছ'চিয়েল মাধ্যমত নিজেই আলোচনা কৰি আছে পতাকাখন মানে পতাকাখন লৈ পেলাই আলাপ আলোচনা চলিছে নীলা লুঙি নীলা পতাকা এইবিলাক চলি আছে গতিকে মই আৰু মোৰ মুখেদি কি কওঁ অসমত নীলা লুঙিও ওলাইছে নীলা পতাকাও চলি আছে গতিকে এতিয়া ৰাইজে নিজে সিদ্ধান্ত ল'ব চক ঢলা শদিয়াৰ দলং 9 কিলোমিটাৰ আমাৰ এই দলংখন 8.3 কিলোমিটাৰৰ দলং হ'ব গৌৰীপুৰ আৰু ফাঁচী বজাৰক 7 মিনিটত কানেক্ট কৰিব 6 লেন যুক্ত হ'ব চাংচাৰীত এইমছ MMC মেডিকেল কলেজ হ'ব এই গোটেই অঞ্চলটোৰ পৰিৱেশ কেনেকুৱা হ'ব 5 বছৰ পিছত আপোনালোকে নিজেই কল্পনা কৰিব পাৰে ফুটবল খেলিবৰ কাৰণে ডিলিমিটেশ্যন লাগিব NRCৰ এক্সাৰচাইজ লাগিব ফ্ৰণ্টত যুঁজিব লাগিব আৰু এই মোগলবিলাক আমাৰ সমাজৰ শিপাত বহুত সোমাই গ'লতো গতিকে 5 বছৰটো এনাফ নহয় এইটো যদি তেওঁলোকে সেইকাৰণে কয় যে আমাক 5 বছৰত কিয় খেদিব নোৱাৰিলে তেওঁলোকে আজি 70 বছৰত মোগলক ইয়াত সোমোৱাই হিৰাই হিৰাই সোমোৱাই দিলে যেতিয়া মোগল আহিছিল মোগলটো অসমত সোমাব পৰা নাছিল সীমাৰ পৰাই খেদাইছিলে কিন্তু কংগ্ৰেছে মোগলক ৰাজসভাত লৈ আহিলে সিপাই সিপাই অফিচে অফিচে সোমালে সংস্কৃতিত সোমালে গতিকে এই মোগলক ওফৰাবৰ কাৰণে আধুনিক মোগলক ওফৰাবৰ কাৰণে যুদ্ধ দীঘল হ'ব আৰু কিন্তু আমি বহুতবিলাক নিৰ্ণায়ক পৰ্যায়ত আহিছোঁ আৰু মই বিশ্বাস কৰোঁ যে আৰু 5 বছৰ হেঁচা দি ৰাখিব পাৰিলে ঠিক হৈ যাব আমি প্ৰতিদিনে আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত GTPLৰ 271 নম্বৰত ACCৰ 5 নম্বৰত DCN ডিজিটেলত 156 নম্বৰত NRL কেবল টিভিত 14 নম্বৰত আৰু JCCৰ 375 নম্বৰত